নমস্কাৰ, মই প্ৰণীতা দাস। আপোনালোকে চাই আছে মোৰ অসমীয়া ইউটিউব চেনেল পি ডি মিক্সিং ব্লগছ। আজি আকৌ এটা নতুন ভিডিঅ' মই লৈ আহিছোঁ আপোনালোকৰ মাজলৈ, আৰু আজিৰ ভিডিঅ'টোত মই দেখুৱাম অসমৰ থলুৱা খেলৰ কেইপদমান সামগ্ৰী, মানে কিছুমান সঁজুলি মই দেখুৱাম। হয়তো সেই সঁজুলিবোৰ আপোনালোকে দেখিছে আৰু সেইবোৰেই আপোনালোকে খেলিছেও, কিন্তু মই আগতে কেতিয়াও দেখা নাছিলোঁ। দেখিছোঁ এটা দুটা, কিন্তু মই ইমান দেখা নাছিলোঁ আৰু সেইবোৰ মই খেলিব নাজানো, এতিয়াও নাজানো কেনেদৰে খেলে। কিছুমানে জানে এটা দুটা, তো সেইবোৰ চাগে আপোনালোকে খেলিছে আগতে কিছুমানে, আৰু কিছুমানে হয়তো চাগে দেখা নাই। তো মোৰ ভিডিঅ'টোৰ মাজেৰে সেইবোৰ দেখা পাব, আৰু সেইবোৰৰ নাম শুনিছোঁ আগতে আৰু এতিয়াও শুনো বেলেগৰ মুখত, কিন্তু মই দেখা নাছিলোঁ। তো ভাল লাগিছে, সেইকাৰণে মই ভাবিছোঁ ভিডিঅ'টো আপোনালোকৰ মাজলৈ মই আগবঢ়াই দিওঁ। আপোনালোকে হয় মানে যিবিলাকে দেখা নাই সেইবোৰে দেখা পাব, লগতে গমো হ'ব যদি খেলিছে সেইবোৰ আগতে। মোৰ ভিডিঅ'টো শেষলৈকে চাব, যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু মোৰ ভিডিঅ'বোৰ পাৰিলে শ্বেয়াৰ কৰিব। আৰু যদি কিবা ক'ব লগা থাকে কমেণ্টত এটা ক'ব পাৰে, কমেণ্টত জনাব কেনেকুৱা পালে মোৰ ভিডিঅ'বোৰ। তেন্তে বলক মই ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। এইকেইটা হৈছে লাতুম। এই লাতুমেৰেও আগতে খেল খেলিছিলে আৰু এতিয়াও খেলে, কিন্তু কেনেকৈ খেলে সেইটো মই নাজানো, গতিকে মই ক'ব নোৱাৰিম। মই আপোনালোকক সঁজুলিবিলাক বা সামগ্ৰীবোৰে দেখাই দিছোঁ। এইটো মাটিৰে বনোৱা হয় আৰু এইটো গুটি, বাটুলু গুটি চাগে, বাটুলু গুটি তেনেকৈ মাৰে। আৰু এইটো হৈছে টাং গুটি, তাৰ লগতে আছে এইটো হৈছে খলি গুটি। আৰু এই খলি গুটিটো এনেদৰে ভাগ ভাগ হৈ থাকে আৰু এনেকুৱা মানে ভাগ ভাগ কৰি থোৱাৰ পিছতে এনেকৈ খেলে, কিন্তু কেনেকৈ খেলে এইটো নাজানো। গতিকে এইবিলাক হৈছে হলি গুটি। আৰু এইকেইটা হৈছে কাপোৰেৰে বনোৱা বল। এইকেইটা কাপোৰেৰে বনোৱা বল হয়। আৰু এইডাল হৈছে হিলৈ, নাম শুনিছোঁ কিন্তু মই দেখা নাছিলোঁ হিলৈ। বাঁহেৰে বনোৱা হয় এইটো। এইবোৰো বাঁহেৰে এনেকৈ বনাই থৈ দিছে। আৰু এইটোতো চবেই জানে মাৰ্বল হয়, এইটো মাৰ্বল খেল, এইটো বাৰু চবেই সকলোৱে জানে। তাৰ লগতে আছে এইবিলাকতো টাংগুটি, আৰু এইটো হৈছে কঢ়ি, কঢ়ি খেল খেলে, কঢ়ি খেল বুলি কয়, আৰু এইবোৰ হৈছে কঢ়ি। আৰু এইবোৰ হৈছে ঘিলা গুটি, আৰু ঘিলা গুটি খেলটো মই দেখিছোঁ। আৰু এই ঘিলা গুটি ক'ৰ পৰা মানে লোৱা হয়তো দেখাই দিম। এইবোৰ হৈছে বাটুলু গুটিৰ ধন, মানে এইটো ধেনুৰ নিচিনাই হয় দেখিবলৈ, বাটুলু গুটিৰ ধন। আৰু এয়া ঘিলা গুটি, এই ঘিলা গুটিটো, ঘিলা গুটিবোৰ এই চাই এই কাষত যে আছে এইবোৰ, এই ঘিলা চিৰা, ইয়াৰ পৰাই ঘিলা গুটিবোৰ ওলোৱা হয়, ঘিলা চিৰাৰ ভিতৰত থাকে, তাৰ পৰা ওলোৱা হয় গুটিবোৰ। এইবোৰ কাপোৰৰ বল আছে, তাৰ লগত ৰবাব টেঙা আছে, ৰবাব টেঙাৰেও বল খেলে, সেইটো কাৰণে কাপোৰৰ বলৰ লগত ধৰিছে। কাগজৰ বল, কাপোৰৰ বল একেলগে এইবিলাক থৈ দিছে। আৰু এইটো হৈছে পেং, পেঙো মই দেখা নাছিলোঁ, আজি দেখিলোঁ পেং। বাঁহেৰে বনোৱা হয় পেংডাল। আৰু এয়া হৈছে বাবা কাঠৰ চকা লগোৱা গাড়ী, ওপৰত চকা লগোৱা আছে। আৰু এইবোৰ হৈছে লাতুম।